শৰৎ তলসৰা শেৱালিৰ গোন্ধ কহুৱাই মন জয় কৰা নাচোন। শৰৎ মানে দুৰ্গা পূজা নহয়, ই এটা আৱেগ। তলসৰা শেৱালিৰ হীৰাখচিত দলিচা শ্যামল পাতৰ মাজেৰে মিচিকে উঠে। নদীখনৰ পাৰত ফুলি ৰোৱা কহুৱাৰ চিকমিকনি, চকু চাট মাৰি ৰোৱা সূৰ্যাস্তৰ প্ৰতিফলন কুঁৱলীৰ মাজে মাজে ঢাকি ধৰে। আৱেগ ভৰা শৰৎ আৰু শীতৰ আগমন, গামন জোৰা বতাহ চেকত নাচি থকা কহুৱাবোৰে প্ৰেমৰ সাধ্বনি নিগৰে। শৰতৰ শুদ্ধ জোনাকত পোহৰ পৰি তিৰবিৰাই শেৱালি কহুৱাই। বায়ুৰহণীয়া পক্ষীৰ কোলাহলত বাটৰুৱাই মূৰ তুলিছে প্ৰকৃতিৰ মাদকতা। দুবৰি দলিচাত তলসৰা শেৱালি চঞ্চল ধেমালি। সেমেকা দুবৰিয়ে নিয়ৰৰ কোলাত সপোন সজায়। শেৱালি মধুৰ সুগন্ধই শৰতক আদৰি আনে। সপোনৰ একমুখী দলিচাখন আগবঢ়াই দিয়ে। ৰঙচুৱা বেলি তলসৰা শেৱালি শুভ্ৰবৰ্ণী কহুৱাক সাক্ষী কৰি দুবৰিৰ মাজত লিখি যায়, শৰৎ তুমি অনন্যা।